অবশেষত সন্ধান ওলাল ঝাড়খণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনৰ সন্ধান হিনৈ আছিল এইগৰাকী মুখ্যমন্ত্ৰী আৰু তেওঁক বিচাৰি ইডিৰ দলে চলাত কৰিছিল তেওঁ দিল্লীলৈ এখন প্ৰাইভেট জেটত আহিছিল আৰু দিল্লীলৈ অহাৰ সময়তে তেওঁৰ দিল্লীৰ বাসগৃহত উপস্থিত হৈছিল গৈ ইডিৰ এক হস্তম বাহিনী কিন্তু সেই সময়ত দিল্লীৰ বাসগৃহত হেমন্ত সোৰেন উপস্থিত নাছিল 13 ঘণ্টা ইডিৰ দলটো দক্ষিণ দিল্লীৰ হেমন্ত সোৰেনৰ ঘৰত বাহৰ পাতি আছিল অভিযান চলাইছিল কিন্তু সুংসূত্ৰ পোৱা নাছিল হেমন্ত সোৰেনৰ আৰু সেই সময়ছোৱাতে ইডিয়ে হেমন্ত সোৰেনৰ ঘৰৰ পৰা 36 লাখ টকা আৰু এখন বিলাসী গাড়ী জব্দ কৰিছিল বহু আপত্তিজনক নথি পত্ৰ ভাৰতীয় জনতা পাৰ্টীয়ে হেমন্ত সোৰেন সন্ধানহীন বা তেওঁৰ অৱস্থিতি দিব পৰা ব্যক্তিক 1000 টকা দিয়া হ'ব বুলি ঘোষণা কৰি এখন পোষ্টাৰো মুকলি কৰিছিল অৱশেষত ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচীত হেমন্ত সোৰেনক দেখা পোৱা গ'ল তেওঁৰ চৰকাৰী বাসভৱনতে আত্মপ্ৰকাশ ঘটিলে এই নেতাজনৰ আৰু তেওঁ বাসগৃহতে উপস্থিত হ'লগৈ শাসক দলৰ অৰ্থাৎ ঝাৰখণ্ড মুক্তি মৰ্চাৰ বিধায়কসকল আৰু এখন জৰুৰীকালীন বৈঠকৰ আহ্বান জনালে হেমন্ত সোৰেনে যদিহে তেওঁ গ্ৰেপ্তাৰ হয় ইডিৰ হাতত পৰৱৰ্তী যি ঘটনাক্ৰম ৰাজনৈতিক ঘটনাক্ৰম কেনেদৰে আগবাঢ়িব এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ এইখন বৈঠকৰ আহ্বান জনোৱা হৈছিল মুখ্যমন্ত্ৰী হৈ থকাৰ কাৰ্যকালত ভূমি কেলেংকাৰীত জড়িত হৈ পৰিছিল হেমন্ত সোৰেন আৰু ইডিয়ে তদন্ত চলাই আছিল আৰু ইতিমধ্যে 14 জন লোকক ইডিয়ে গ্ৰেপ্তাৰ কৰিছে তাৰে এজন অন্যতম হৈছে ঝাৰখণ্ড কাডাৰৰ এজন IS বিষয়া হেমন্ত সোৰেনে যোৱা জানুৱাৰী 20 তাৰিখে তেওঁৰ ভাষ্য প্ৰদান কৰিছে ইডিক আৰু তেওঁ ইডিলৈ এখন ইমেইল বাৰ্তা প্ৰেৰণ কৰি 31 জানুৱাৰী তাৰিখে সোধা পোছাৰ কাৰণে প্ৰস্তুত হ'ব বা উপস্থিত থাকিব বুলিও জনাইছে ঠিক একে সময়তে পাটনাত ৰাজনৈতিক পৰিৱেশ গৰম হোৱা পৰিলক্ষিত হৈছে RJDৰ নেতা লালু প্ৰসাদ যাদৱ আৰু RJDৰ নেতা তথা প্ৰাক্তন উপ মুখ্যমন্ত্ৰী তেজস্বী যাদৱক ইডিয়ে সমন কৰিছিল এই দুজন নেতা ইডিৰ কাৰ্যালয়ত উপস্থিত হৈছেগৈ আৰু এওঁলোককো ইডিয়ে সোধা পোছা কৰি আছে এওঁলোকৰ বিৰুদ্ধে অভিযোগ ভূমি কেলেংকাৰী আৰু চাকৰিৰ কেলেংকাৰী যি সময়ত RJDৰ এই দুজন নেতাই ইডিৰ কাৰ্যালয়ত উপস্থিত হৈছেগৈ আৰু কাৰ্যালয়ৰ বাহিৰত RJDৰ নেতাকৰ্মীৰ প্ৰতিবাদ পৰিলক্ষিত হৈছে সেই সময়ত কিন্তু হেমন্ত সোৰেন ইডিৰ পৰা পলায়ন কৰা পৰিলক্ষিত হৈছিল কিছু সময়ৰ কাৰণে এতিয়া প্ৰশ্ন হয় যদিহে হেমন্ত সোৰেন এখন বিশেষ বিমানেৰে দিল্লীলৈ গৈছিল আৰু সেই বিমানখন যদি এতিয়াও দিল্লীৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত পাৰ্ক কৰি থোৱা হৈছে কেনেকৈ তেওঁ দিল্লীৰ পৰা পুনৰ ৰাঁচীলৈ আহিল ED, CBI বা আন আন ৰাজ্যৰ আৰক্ষীসমূহৰ চকুত ধূলি দি তেওঁ কেনেকৈ ৰাঁচীলৈ আহিলে এই মুহূৰ্তত এইটো ডাঙৰ প্ৰশ্ন অনাগত সময়ত মুখ্যমন্ত্ৰীজন যদি গ্ৰেপ্তাৰ হয় ঝাৰখণ্ডৰ ৰাজনীতি কোন দিশে আগবাঢ়িব পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব সেয়া ডাঙৰ প্ৰশ্ন কিন্তু বিৰোধীয়ে অভিযোগ দিছে যিহেতু 2024ৰ নিৰ্বাচন সমাগত এনে সময়ত কেন্দ্ৰীয় চৰকাৰৰ শ্ৰুতলিপিত ইডিয়ে বিৰোধীৰ মুখ্যমন্ত্ৰীসকলক লক্ষ্য কৰি লৈছে আৰু তেওঁলোকে যাতে এই নিৰ্বাচনত জড়িত হৈ পৰিব নোৱাৰে সক্ৰিয়ভাৱে সেইকাৰণেই তেওঁলোকক জেলত ভৰোৱাৰ এক ষড়যন্ত্ৰ ৰচিছে বুলি অভিযোগ কৰিছে বিৰোধী দলসমূহে